তো অকলে বজাৰত বস্তু বিক্ৰী কৰিব পাৰিবি না মই অকলে না যাও নহয় আৰু কোন যাব তোৰ লগত গুনগুন বা কি কৈছ তো মুটো কি আছে ও মই না তেন মা তো মুটো কি আছে কছন কে যদি কাৰণে মাৰ খাই আজি ককায়ে বিছনাত পৰি থাকিব লগা হৈছে আৰু তো তাই লগত বিজনেছ কৰিবলে যাবলে উলাইছ নে তেনে কি তই যাবি নি মোৰ লগত মা মই যাও তই কিন্তু একো নোখোৱাকৈ ওলাই নাযাবি মই নাক তই ক'ত লগ পাবি ওলাই যাওঁচোন লগ পাই যাম ক'ৰবাত আৰু তহঁতে বস্তুবোৰ কিহত আনিবি অধিহঁতৰ চাইকেলত মই নাই লৈ আহিম ঠিক আছে দে যা মই জানো মা তই কেতিয়াও বিচৰা নাই তোৰ দৰে চব্জি বিকা কাম কৰাটো তই যেনেকৈ আশা কৰিছ যি ৰূপত মোক চাব বিচাৰিছ মই চেষ্টা কৰিম সেই ৰূপতে তোৰ আগত থিয় দিবলৈ কিন্তু মা সেই স্থান পাবৰ কাৰণে আমাক এটা ৰাস্তা লাগিব নহ'লে আমি নোখোৱাকৈ নমৰাকৈ জীয়াই থাকিব লাগিব একমাত্ৰ সেইটো কাৰণে অধিৰথ কামটো জীয়াই ৰাখি আমি জীয়াই থাকিব বিচাৰিছোঁ এই পৃথিৱীত অকল তই আৰু ময়ে নহয় আমাৰ দৰে বহুত মানুহ আছে যি দুখীয়া হৈ জন্ম হোৱাৰ কাৰণে পৃথিৱীৰ বিখ্যাত হ'ব পাৰিলে তেওঁলোকে ধনী হৈ জন্ম হোৱা হ'লে চাগে অভাৱ অনুভৱ নকৰিলেহেঁতেন আৰু সেইটো হোৱা হ'লে অভাৱ পূৰণৰ চেষ্টাও নকৰিলেহেঁতেন মই অভাৱ পূৰণ কৰি পৃথিৱীৰ বিখ্যাত হ'ম বুলি নকওঁ কিন্তু সমাজত মূৰ দাঙি থিয় হ'বলৈ চেষ্টা কৰিম পৰ্বতৰ শেষ শৃংগত থিয় হ'বলৈ ঠেকা ঠেকুলি খাবই লাগিব দুখ যন্ত্ৰণা পাবই লাগিব ভাবি ল আজি মোৰ সেই যাত্ৰাৰ আৰম্ভণি তই যি ভাবিছ যেনেকৈ ভাবিছ তেনেকেই কৰগৈ ভগৱান তোৰ সহায় হওক তই যিটো পথেৰে যাব ওলাইছ সেই পথটোত যাতে ভগৱান সদায় তোৰ লগত থাকে দেউতাৰ আশীৰ্বাদ ল'লিনে নাই লোৱা যদি লৈ যাবি মই জানো দেউতাক নোকোৱাকৈ কেতিয়াবা কিবা কাম আৰম্ভ কৰিছোঁ ঠিক আছে দে আহিছোঁ যা বনিতা সাৰ পাইছানে উঠা জানো উঠা কথা এটা কওঁ কৈ থাকক তুমি কৈ থাকক বুলি ক'লে কথা ক'ব নোৱাৰি নহয় উঠাচোন বহা শুনা ভালকৈ মোৰ কথা নহয় বাবুৰ কথা কি কথা ক'ব খুজিছে কওক ল'ৰাটো কোন হস্পিটেলত আছে বৰ্তমান তাৰ অৱস্থা কেনেকুৱা আমাৰ ইয়াৰ বিষয়ে মানুহক কিবা কৈছে নেকি এই সকলোবিলাক ইনফৰ্মেশ্যন আজি ল'ব লাগিব কেনেকৈ আমি নিজে গৈতো এইবিলাক কথা সুধিব নোৱাৰোঁ আমি নিজে গৈ সুধিম বুলি তোমাক কোনে ক'লে তেনেহ'লে কি কৰিব কেনেকৈ কি কৰিব লাগে মই কৰিম তুমি একো চিন্তা কৰিব নালাগে শুনা এই ইনফৰ্মেশ্যনখিনি কালেক্ট নোহোৱালৈকে তুমি বাবুক ঘৰৰ পৰা ক'তো ওলাই যাবলৈ নিদিবা আগতে কি খবৰ পাওঁ চাই লওঁ তাৰপিছত কি একশ্যন ল'ব লাগে ল'ম আপুনি তাৰমানে কোনোবা মানুহ পঠাব নেকি ইমান সময় মানুহ চাগে পায়ে গৈছেগৈ দাদা শুনকচোন অঁ কওকচোন মুকুট নামৰ কোনোবা মানুহক আপুনি চিনি পায় নেকি মুকুট মুকুট বুলি এজনক চিনি পাওঁ আপুনি বা কোনজন মুকুটৰ কথা কৈছে তেখেতৰ উপাধিটো মই নাজানো আপুনি যোনজন মুকুটৰ কথা কৈছে তেওঁ বাৰু কি কৰে তেওঁ কি কৰে মই ঠিক নাজানো মানে এনেকৈ অফিচ অফিচ কামত মানুহক সহায় কৰি দিয়ে মানে অফিচবোৰৰ মানুহৰ লগত তেওঁৰ ভাল চিনাকি সঁচা কথা ক'বলৈ গ'লে ময়ো কি কৰে নাজানো এনেই কিবা কিবি কৰি থাকে আৰু সেইজন মুকুট নহ'ব চাগে আৰু যদি বেলেগ কোনোবা ইয়াত মুকুট আছে মই নাজানো আপুনি যিজন মুকুটৰ কথা কৈছে এইকেইদিনত তেওঁক ক'ৰবাত দেখিছিলে নেকি নাই নাই এনেও তেওঁ এইফালেদি অহা যোৱা কৰে কিন্তু আজি দুদিনমান ধৰি দেখা নাই ঠিক আছে দিয়ক মই আহিছোঁ হ'ব বাৰু এই ছোৱালীজনী কোন আছিলে নাজানো নজনাকৈ এটা ছোৱালীৰ লগত কথা পাতি আছিলে কি কথা পাতিছিলি কচোন
দোকানলৈ মানুহ এটা আহিব নোৱাৰেনে? কি কথা কৈছে তইবিলাক? বুজিলোঁ, তাৰমানে কিবা এটা গণ্ডগোল আছে। কি গণ্ডগোল আছে? ছোৱালীজনীৰ লগত পতা কথাখিনি তই মোক ক'ব খোজাতে, তাৰমানে গণ্ডগোল থাকিবই লাগিব। ভকদত্ত, এই ৰাতিপুৱা এইটোৰ পৰা কথা খুচৰি থকা নহয়, মই এতিয়া দোকান বন্ধ কৰি গুচি যাম। কিন্তু ৰাম, তোৰনো ইমান খং উঠিছে কেলে? কেলৈ নুঠিব? ছোৱালীজনী আহিছে আৰু কথা এটা সুধিলে, তাৰপিছত গ'লগৈ। তাতো যদি তই কথা খুচৰি থাক, মই দোকান বন্ধ কৰি গুচি নাযাম বুলি কৈ কি ক'ম? হ'ব দে, তোৰ দোকান তোৰ কথা, তোৰ দোকানলৈ কোন আহে কি কৰে মোৰ কি আহে, মই যাওঁ দে, তই থাক। তাৰ দোকানলৈ ছোৱালী অহা কথাটো মই নিজ চকুৰে দেখিছোঁ, তাৰপিছতো সি মোৰ পৰা কথাখিনি কিয় লুকুৱাব খুজিছে? কিবা এটাতো গণ্ডগোল আছে, এনেও গম পামেই নহয়। ছোৱালীজনীয়ে কোন মুকুটক বা বিচাৰি আহিল? যাকে বিচাৰি নাথাকক, মই কি ভাবি থকা দৰকাৰ? ভগদত্তক কথাটো কৈ দিলে গোটেই দিনটো সেই কথাটো লাগি থাকিব, কোন মুকুট কেলে বিচাৰিলে। মই ভগদত্তৰ নিচিনা কথা ভাবি থাকিলে নহ'ব, মই দোকান চলাব লাগে। অহ, কম ৰবা। খা খা এ খা। গুণ গুণ। অ জয়িতা, আহ। কি কৰিছে? এয়া দেখিছই নহয়, মই বোলো কামখিনি আজৰি কৰি পেলাই সোনকালে বজাৰলৈ যাম বুলি ভাবিছো। অ, গুণগুণ ক'ত? অ, গুণগুণ ক'ত মানে তাই গৈছে ৰ এফালে ওলাই। দেৰি হ'ব নেকি? দেৰি হ'ব মানে বস্তু লৈ বজাৰত দিয়ালৈকে কিমান দেৰি হয় এতিয়া? বস্তু লৈ বজাৰত দিয়া মানে মই বুজা নাই। মানে গুণগুণ আৰু মইনা আজিৰ পৰা অধিৰথৰ কামটো কৰিম বুলি ভাবিছে। মানে অধিৰথে য'ৰ পৰা বস্তু আনে তাৰ পৰা বস্তু আনি বজাৰত দিম বুলি ভাবিছে। কি? অ, মই প্ৰথমতে নালাগে বুলি কৈছিলোঁ, তাই আকৌ ক'লে বোলে অধিৰথৰ কামটোও চলি থাকিব লাগিব আৰু আমাৰ দোকানবোৰো চলি থাকিব লাগিব নহয়। দুয়োজনীয়ে মানে গুণগুণ আৰু মইনাই সাহস কৰিছে যেতিয়া মই আৰু নেলাগে নকৰিবি বুলি কৈ নাথাকিলোঁ। বুজিছোঁ, সিহঁতে ভবামতে কামবোৰ হৈ থাকিলে হয় আৰু। দুয়োজনীকে মানিছোঁ, কিন্তু দেই, বস্তু বিচাৰি বজাৰত বিক্ৰী কৰাটো সহজ কথা নেকি? তাতে আৰু আমাৰ এক্সামো পালেহি। তাকে, ইমান দিনে ভগৱানৰ ওপৰতে বিশ্বাস কৰি চলিছোঁ, এতিয়াও ভগৱানৰ ওপৰতে সকলোবোৰ এৰি দিছোঁ আৰু। বাৰু হেৰি নহয়, তই বাৰু কিবা কামত আহিছিলি নেকি? অঁ, তাইকেই নোটছৰ বহীখন দিবলৈ আহিছিলোঁ। অঁ, আপোনাৰ হাততে দি দিছোঁ, তাই সোনকালে নোটছখিনি লিখি মোক দি দিবলৈ ক'ব, মোৰো পঢ়িব আছে। তই তাইক ইমান সহায় কৰিছ, তোৰ ভাল হ'ব দে। আপুনিও যে কি কথা কয়, অকল ময়ে তাইক সহায় নকৰোঁ নহয়, মই বুজি নাপালে তাইও মোক বুজাই দিয়ে। যিয়ে নহওক, আগলৈ এনেকে মিলি জুলি থাকিবি, য'ত ভাল থাকে তাত ভগৱান থাকে। হয়। বাৰু দে, তই বহনে কি কৰ, মই মোৰ কামখিনি কৰি লওঁ। নাই নাই, মই যাওঁ। মইনাজনীয়ে জানো কেনেকে খুৱাই পায়, তাইহে জানে আৰু। পানী অকণমান খাবি, ৰহ চাওঁ, পানী অকণমান খাই দে। ঔষধ জানো কোনটো খাব লাগিব এতিয়া, তই জান নেকি বাৰু? মই নাই কৈ গৈছিলে, এ মই পাহৰি থাকিলোঁ নহয়। তাই ওলাই গৈছে আৰু, জানো কামটো কৰিব পাৰিবনে নাই, আহি পালেহে গম পাম আৰু আমি। পিছে তাই কলৈ গৈছে তই গম পাইছ নে নাই? সেই গুণগুণ নে ফুনফুনজনীৰ লগত বজাৰত বস্তু দিবলৈ গৈছে। তই য'ৰ পৰা বস্তু আন, তাৰ পৰাই বস্তু আনিবলৈ গৈছে। ঐ, তোৰ চাইকেলখনো লৈ গৈছে যাওঁতে পিছে। এই গুণগুণেই আমাৰ এইজনীক পিঙালে নে আমাৰ এইজনীয়ে গুণগুণক পিঙালে, মই কথাটো পিছে ধৰিব পৰা নাই আৰু। ওলাই গৈছে আৰু দুইজনী, বাপেৰে আকৌ ভালেই পাইছে। জীয়েকে বজাৰত বস্তু বিক্ৰী কৰি আনি দিব, তেওঁ বহি থম থমকে ঘৰত খাব। এতিয়া মোৰহে চিন্তা হৈছে আৰু, ছোৱালী মানুহে জানো এইবোৰ কাম কৰিব পাৰে বাৰু? এতিয়া নকৰিলেও নহ'ব নহয়, ঘৰখননো চলিব কেনেকে বাৰু? অহ, পিছে ৰ,
এইটো ঔষধ বা কোনটো খুৱাব লাগিছিলে এতিয়া মোৰ মনতেই নাই নহয়। টেবলেটেই খুৱাম নে পনীয়াটোৱেই খুৱাম? ক'ত কি বস্তু পায় তুমি জানা নহয়? জানো। পিছে কেনেকৈ জানিলা? অধিহতে কৈছে তোমাক। মই দাদাৰ লগত বজাৰলৈ আহিছোঁ নহয়, বজাৰত বস্তু নিবলৈ আহিছোঁ আৰু বস্তুলৈ বজাৰত দিবলৈ গৈছোঁ। অধিহতে মোক কৈছিলে দিয়া, মইহে পাহৰিছিলোঁ। কি কৈছিলে? কি কৈছিলে মানে? আজি কি হ'ল জানানে? কি হ'ল? আজি মইনাও গৈছিল নহয় মোৰ লগত বজাৰলৈ। কেলৈ? কিবা কিনিবৰ কাৰণে নে তোমাৰ অকলে যাবলৈ অসুবিধা হৈছিল? নাই নাই, একো অসুবিধা হোৱা নাই, তাই এনেই গৈছিল মোৰ লগত। মই নালাগে বুলি ইমান ক'লোঁ, তাই নুশুনেই নহয়। তাইৰ মতে বোলে মই ক'ৰ পৰা কি আনো, কিমান টকাত আনো, কিমান টকাত বিক্ৰী কৰোঁ, সেইবোৰ কথা জানিব লাগে। কেতিয়াবা কিবা কাৰণত মই যদি বজাৰলৈ যাব নোৱাৰোঁ, তাই বোলে বস্তু আনি বজাৰত দিবগৈ। সেইকাৰণে বোলে কথাবোৰ জানি থ'ব লাগে। কিনো কথাবোৰ ভাবি আছে চোৱাচোন, বস্তু আনি বজাৰত দিয়াটো ইমান সহজ কথা নে? আৰু মইনো বাৰু মইনাক সেইটো কাম কেলৈ কৰিব দিওঁ? সি মোক নিদিয়ে সঁচা কথা। আনকি এতিয়াও যদি সি কথাটো গম পালেহেঁতেন মোক যাবলৈ মানাই কৰিলেহেঁতেন। কিন্তু তুমিয়েই কোৱাচোন, তাৰ আজি বিপদ। বিপদ মানে আমাৰ ঘৰ চলাৰ কথাটো আছে, সেইটো বাৰু বাদ দিলোঁ। কিন্তু আজি ইমান দিনে কৰি থকা কামটো আজি যদি বেলেগৰ হাতলৈ গুচি যায় তাৰ কিমান বিপদ হ'ব এবাৰ ভাবি চোৱাচোন। নতুন কাম এটা বিচাৰি লোৱা, কামটোত এডজাষ্ট হোৱা, ভালকৈ কামটো চলাই নিয়া, এইবোৰতো বহুত কথা আছে। তেতিয়া আমি এইবোৰ কাম কৰাৰ কাৰণে সি আমাক হয়তো বেয়া পাব পাৰে, কিন্তু এদিন সি নিজেই বুজি পাব। তাক সহায় কৰিবৰ কাৰণেহে আমি এইবোৰ কৰিছোঁ। মোৰো সেই একেটাই কথা মইনা। যেনেকৈ নহওক আমি তাক সহায় কৰিব লাগিব। আৰু তোমাকো মানিছোঁ, কিন্তু তুমি যে আগতে এই জেগাখিনি জানি থলা, নহ'লে হয়তো আজি আমি ইমানখিনি সাহস নকৰিলোহেঁতেন। দাদাৰ লগত যিদিনা প্ৰথম বজাৰলৈ গৈছিলোঁ ময়ো তাক এইখিনি বুজাইছিলোঁ জানা। কি হ'ব মই গ'লে? তই ক'ৰ পৰা বস্তুবোৰ আন, জেগাবোৰ ময়ো চিনি পাম, ভালহে হ'ব। কি ভাল হ'ব? কেতিয়াবা তোৰ অসুবিধা হ'লে মই লৈ আনিব পাৰিম। কি যে কথাবোৰ ক নহয় তই! তই কিহৰ কাৰণে মানুহৰ ঘৰে ঘৰে গৈ শাক বিচাৰি ফুৰিবিগৈ? ঔটোৰ পৰা শাক বিচাৰি বজাৰত নিদিয়াটো ইমান সহজ কথা বুলি ভাবিছ নেকি? টান কথা বুলি জানো। তেনেহলে কি কথা কৈ আছ? আচল কথা কি জান দাদা, মানে মই তেনেকে ভাবো। কি ভাবো? মানুহে কেতিয়া কি কাম কৰিব লগা হয় কোনো গম নাপায়। বিশেষকৈ যিটো কামৰ পৰা পইচা আহে আৰু সেই পইচা নাহিলে ঘৰ নচলে, তেনেকুৱা কামবোৰ শিকি থোৱাটো বা জানি থোৱাটো মই ভাল বুলিয়ে ভাবো। আমি ঘৰৰ গোটেই মানুহখিনিয়ে তোলৈকে মুখ মেলি ৰৈ থাকোঁ। কাইলৈ যদি তোৰ কিবা এটা হয় ঘৰখন কেনেকৈ চলিব? আজি যদি মই জাগাবোৰ চিনি থওঁ বা বস্তু কেনেকৈ কিনা বেচা হয় অলপ হ'লেও জানি থওঁ, কাইলৈ তোৰ সহায় হ'ব নোৱাৰিম জানো। মই কি ভাবো জানা গুণগুণবা? কি? নিজৰ লাভ হ'ব বুলি যদি ভবা যায় তেতিয়াহ'লে আমি কোনো কাম কৰিবলৈ লাজ কৰিব নালাগে। আমি যি কৰি আছো সেইবোৰতো আমি সদায় কৰিব নালাগে। মানে দুখীয়া হৈ জন্ম লোৱাটো ডাঙৰ কথা নহয়, দুখীয়া হৈ মৰাটোহে ডাঙৰ কথা। বা মইনা, বহুত ধুনীয়া কথা এটা কৈ দিলা। সেইকাৰণে অধীৰতে কথাই প্ৰতি আজি মইনাই অমুক ক'লে, আজি মইনা তমুক ক'লে কৈ থাকে। তোমাৰ কথাই অধীৰতক যেনেকৈ সাহস দিয়ে মোকো দিছে জানানে। তুমি আমাতকৈ সৰু হ'ব পাৰা, কিন্তু তোমাৰ পৰা শিকিবলৈ বহুত আছে। প্ৰশংসা অলপ বেছি হ'ল নেকি গুণগুণবা? বজাৰ আহি পালোহি ব'লা এতিয়া। তেওঁহে মোক দোকান দিবলৈ সাহস দিছিলে। কোনে সাহস দিছিলে? অধীৰত দাদা। অধীৰত দাদা কোন? তেওঁৰ ইয়াত দোকান আছে নেকি? নাই, তাৰ এতে দোকান নাই, কিন্তু সি আমাক চব্জি দিবা আহে। তাক আজি লগ পাম নেকি? নাপাব নহয়। কিয়? তাৰ ঘটনা এটা ঘটিছে নহয়। কি ঘটনা? অধীৰতক কোনোবাই বৰ বেয়াকৈ মাৰলাক। সি বহুদিন হস্পিটেলতে আছিল, এতিয়া ঘৰত আহিল, কিন্তু সি বজাৰত অহা নাই। গা ভাল পালিহে সি বজাৰত আহিব। তাক কিয় মাৰিলে? কিয় মাৰিলে নাজানো নহয়। সি কথা ক'ব পৰা হোৱা নাই নহয়, কথা ক'ব পৰা হ'লেই গম পাই যাম। আৰু যেতিয়া গম পাম তাক কাই মাছি, সেইজন মানুহক আৰু ভগৱানেও বাচবানৰে আমাৰ পৰা।
সব ফায়ার হৈ আছে সেই মানুষজনের উপর অধীরদাক মারিব আর আমি সুদায় দিম আমি ইয়াত যিমানখিনি মানুহ আছো সবে মিলি যদি এছৰ এছৰ দিও তার অবস্থা কিন্তু বেয়া হৈ যাব পিছে ভন্টি তৈনো অধীরথক বিচাৰি কিয় আইছা কথা এটা আছিল সি যেতিয়া ইয়ালে নাহে মই তাক পাছতে লগ কৰি ল'ম দিয়ক এতিয়া মই আহোঁ এইবাৰ অধীরথক বিচাৰি কিয় আইছিল তাকে তো কিয় বা আহিল পাপা কুইন ক'ত গৈছে তোমাক কিবা এটা সুধি আছো পাপা নোকোৱা কিয় আমার পাপা একটু মাত নামাতে কিয় এইখিনি সময়ত আপনি কি লড়া ধেমালি করে আছে কোনে ধেমালি করেছে মই ধেমালি যদি করাই নাই কুইন কলৈ গৈছে নকয় কিয় ছোৱালীজনী ঘৰখনৰ পৰা ৰাতিপুৱাই ওলাই গল ফোন কৰি আছো ৰিসিভ কৰা নাই কত গৈছে কিয় গৈছে টেনচন নহয় নেকি তুমি মানে টেনচন দিও বুলি দি আছে নেকি পাপা আৰু অলপ সময় যদি এনেকে টেনচন পাই থাকিবলগীয়া হয় মোৰ মূৰটো কিন্তু গৰম হৈ যাব এক মিনিট কি তুমি কুইনক অধীৰতৰ ইনফৰমেশ্যন আনিবলৈ পঠাইছা তাইক এইবোৰৰ মাজত কিয় সোমোৱাইছা আৰু কলৈ পঠাইছা এইবাৰ যদি কিবাকে বাচি যাওঁ ইয়াৰ পিছত আকৌ যদি ৰিপিট হয় তেতিয়াহ'লে মই কিন্তু এক ইঞ্চিৰো ইফাল সিফাল নহওঁ লাগিলে মোৰ বংশই শেষ হৈ যাওঁ